মোহনমালা আমাৰ কাজিৰঙাৰ কাৰণে বৰ হাহুকাল হাতী আছিলে। তেওঁ আমাৰ ডিটি ক্ষেত্ৰতো জড়িত আছিলে বা এনে আমাৰ টুৰিষ্ট ক্ষেত্ৰতো ভাল আছিলে। সবফালৰ পৰা মানে সব হেৰি আছিলে, সুবিধা আছিলে তাৰ। মানে আমাৰ যিবোৰ মানে কেম্পত মানুহবিলাক আছে সেইবোৰ মানে ডিটি বিচাৰিলে মানে মোহনমালাকে খুব বিচাৰে। তেওঁ সাহসী বুলি সবেই মানে ভাল পায় তাক। আৰু সবৰে ষ্টাফো বুলি আৰু মাহত বুলিয়ে নহয়, ষ্টাফ বুলিও বহুত মৰম কৰিছিলে মোহনমালাক। মানে ই সাহসীৰ কাৰণে খুব বিচাৰে আমিকেইটা ডিটি টিচি ক্ষেত্ৰত। গছৰ আহিলেও মানে ইমান ভয় চয় নকৰে, সাহস মতে যাব পাৰে, মানে নিজৰ নিশ্চিন্ত মনে যাব পাৰে ধুনীয়াকৈ। কেইবাটাও অভিযানত জড়িত আছিল আৰু সাহসিকতাৰ হয় পৰিচয় লাভ কৰিছে, বহুত লাভ কৰিছে সেইবিলাক। আমাৰ ষ্টাফ লৈও মানে কিছুমান হেৰিবিলাকত মানে তেওঁ বহুত হেৰি কৰিছে, তেওঁ হাতীটোৱে মানে বচাইছেও কিছুমান ষ্টাফক, চিকাৰী ক্ষেত্ৰতে হওক বা কিবা হেৰি ক্ষেত্ৰতে হওক ধুনীয়াকৈ হেৰি কৰিছে। এতিয়া পেঞ্চন পালে হাতীটো, পেঞ্চন পোৱাৰ পিছত আমি আৰু অফিচাৰৰ লগত কথা পাতি আৰু জংঘলৰ চেঞ্চুৰীৰ পৰা আনি পেলাই আমি পাহাৰত ৰাখিছোঁ। পাহাৰত বৰ্তমান হাতীটো এতিয়া স্বাস্থ্য পাতি চব ধুনীয়া হৈ আছে। কিবা বেমাৰ চেমাৰ হ'লেও আমি ডক্তৰৰ যোগাযোগ লওঁ, ৰেঞ্জাৰৰ পৰাও পাৰ্মিশ্যন লৈ, গতিকে সেইমতে আমি ট্ৰিটমেণ্ট কৰি চলাই থাকোঁ। খোৱা বোৱাৰ ক্ষেত্ৰত ধুনীয়াকৈ খোৱা বোৱা খায় আৰু মানে আমি গধূলিকৈ মানে 10 কেজিকৈ বুট দিয়া হয় এটা হাতীক, হাতী চাই চাই। সৰু সৰু পোৱালিৰ লগতো সি সৰু পোৱালি পালে তাক নিবই নোৱাৰি, খুব মৰম কৰে। মানে পোৱালিৰ লগতে মানে সি গোটেই দিনটো লাগি থাকে আৰু, মানে খুব ভাল ভাল লাগে, ভাল পাই থাকি। মাও তেনে এটা এটা হাতী প্ৰতি দুটাকৈ মাওতে নিয়োগ কৰা হৈছে আৰু। মোহনমালা আমাৰ কাজিৰঙাৰ কাৰণে বৰ হাহুকাল হাতী আছিলে। তেওঁ আমাৰ ডিটি ক্ষেত্ৰতো জড়িত আছিলে বা এনে আমাৰ টুৰিষ্ট ক্ষেত্ৰতো ভাল আছিলে। সবফালৰ পৰা মানে সব হেৰি আছিলে, সুবিধা আছিলে তাৰ। মানে আমাৰ যিবোৰ মানে কেম্পত মানুহবিলাক আছে সেইবোৰ মানে ডিটি বিচাৰিলে মানে মোহনমালাকে খুব বিচাৰে। তেওঁ সাহসী বুলি সবেই মানে ভাল পায় তাক। আৰু সবৰে ষ্টাফো বুলি আৰু মাহত বুলিয়ে নহয়, ষ্টাফ বুলিও বহুত মৰম কৰিছিলে মোহনমালাক। মানে ই সাহসীৰ কাৰণে খুব বিচাৰে আমিকেইটা ডিটি টিচি ক্ষেত্ৰত। গছৰ আহিলেও মানে ইমান ভয় চয় নকৰে, সাহস মতে যাব পাৰে, মানে নিজৰ নিশ্চিন্ত মনে যাব পাৰে ধুনীয়াকৈ। কেইবাটাও অভিযানত জড়িত আছিল আৰু সাহসীকতাৰ হয় পৰিচয় লাভ কৰিছে, বহুত লাভ কৰিছে সেইবিলাক। আমাৰ ষ্টাফ লৈও মানে কিছুমান হেৰিবিলাকত মানে তেওঁ বহুত হেৰি কৰিছে, তেওঁ হাতীটোৱে মানে বচাইছেও কিছুমান ষ্টাফক, চিকাৰী ক্ষেত্ৰতে হওক বা কিবা হেৰি ক্ষেত্ৰতে হওক ধুনীয়াকৈ হেৰি কৰিছে। এতিয়া পেঞ্চন পালে হাতীটো, পেঞ্চন পোৱাৰ পিছত আমি আৰু অফিচাৰৰ লগত কথা পাতি আৰু জংঘলৰ চেঞ্চুৰীৰ পৰা আনি পেলাই আমি পাহাৰত ৰাখিছোঁ। পাহাৰত বৰ্তমান হাতীটো এতিয়া স্বাস্থ্য পাতি চব ধুনীয়া হৈ আছে। কিবা বেমাৰ চেমাৰ হ'লেও আমি ডক্তৰৰ যোগাযোগ লওঁ, ৰেঞ্জাৰৰ পৰাও পাৰ্মিশ্যন লৈ, গতিকে সেইমতে আমি ট্ৰিটমেণ্ট কৰি চলাই থাকোঁ। খোৱা বোৱাৰ ক্ষেত্ৰত ধুনীয়াকৈ খোৱা বোৱা খায় আৰু মানে আমি গধূলিকৈ মানে 10 কেজিকৈ বুট দিয়া হয় এটা এটা হাতীক, হাতী চাই চাই। সৰু সৰু পোৱালিৰ লগতো সি সৰু পোৱালি পালে তাক নিবই নোৱাৰি, খুব মৰম কৰে। মানে পোৱালিৰ লগতে মানে সি গোটেই দিনটো লাগি থাকে আৰু, মানে খুব ভাল ভাল লাগে, ভাল পাই সি থাকি। মাও তেনে এটা এটা হাতী প্ৰতি দুটাকৈ মাওতে নিয়োগ কৰা হৈছে আৰু।